हेलो गाइस আজি ৰেচিপিটো প্ৰথমৰ পৰা দেখাব নোৱাৰিলো যেহেতু অকমান মোবাইলটো প্ৰবলেম এটা হৈ গ'ল তো এয়া মাজৰ পৰাই দেখাইছো আৰু বৰ্তমান আজি লোকেল মুৰ্গী ভাজি আছো আৰু মটা কুকুৰা শুদ্ধ মাংসই আৰু একো আলু চালু মিক্স নকৰি এডোখৰ ডাঙৰ হৈ থাকিলে কাটোতে থাকি গ'ল আৰু কাটিবলৈ ইয়াত তো ডাঙৰকৈ দি দিলোঁ আৰু এনেও মাংস ডাঙৰকৈ খাই ভালেই লাগে বাৰু লোকেল বুলি ক'লে এনে ডাঙৰকৈ বনাব লাগে কাৰণ নহ'লে বহুত হাৰ্ডি ওলাই যায় ইয়াত সৰু সৰু কৰিলে ডাঙৰ কৰিলে আৰু হাড়কেইডোখৰ উলিয়াব পাৰি আৰু এক্সট্ৰাকৈ খাব টাইমত আজি মই কম পৰিমাণে মছলা দিছোঁ ৰেড চিলি জিৰা ধনিয়া গৰম মছলা আৰু মিট মছলা দিছোঁ আৰু আদা নহৰু থাকিব আৰু অলপ দেৰিকৈ দিব লাগিব ইয়াতে 2-3টা অলপ পিঁয়াজ মিহলাই দিওঁ পিঁয়াজ আৰু বিলাহী লোকেল মুৰ্গী খাই আপোনালোকে কোনে কোনে ভাল পায় জনাবচোন মেছেজ কৰি কমেণ্টত আপোনালোকে 2-এটা কমেণ্ট কৰিলে ভাল লাগে আৰু বিলাহীখিনি মিক্স হৈ গ'ল এয়া মই পিঠাখন লগাই দিম আৰু এতিয়া এতিয়া আদা নহৰু পেষ্টটো দিওঁ আৰু লাহেকৈ তো মাংস অলৰেডি সিজি গ'ল চব কিমান তেল ওলাইছে লোকেল মাংস যে আদা নহৰু দিলে সদায় মানে নমোৱাবলৈ 20 মিনিটমানৰ আগত দিব লাগে তেতিয়া টেষ্টটো বেছি ধুনীয়া হয় তাতকৈ বেছি সোনকালে দি দিলে আৰু বেয়া হয় ইয়াতে মানে অলপ কম পৰিমাণে 1 কাপ পানী দি দিছোঁ মোৰ ভিডিঅ'বিলাক কোনে কোনে চাই আৰু চোৱাবিলাকক অনুগ্ৰহ কৰিছোঁ ছাবস্ক্ৰাইব কৰি দিবলৈ আৰু ভিডিঅ'বিলাক চোৱাৰ কাৰণে অশেষ ধন্যবাদ এজ এ হাম্বল ৰিকুৱেষ্ট প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল অ'কে বাই নেক্সট ভিডিঅ'ত লগ পাই আছোঁ মোৰ আৰু মুৰ্গী মাংস সিজি গ'ল সিজিলে বুলিয়ে ধৰক আৰু অকণমান বাকী আছে তো খাম আৰু বহুত টেষ্টি বনিছে গোন্ধটোতে খাওঁ খাওঁ লাগিছে তো আপোনালোকে লোকেল মুৰ্গী এনেকুৱাকৈ বনাই খাব কম পৰিমাণে অকণমান পানী দিব যাতে অকণমান গ্ৰেভি হয় তো আজিলৈ বাই নেক্সট ভিডিঅ'ত লগ পাই আছোঁ